এইফালে আহি আছে মনসী বিমা আৰু মই দুইজনী ওলালোঁ আমি এইখনত আছিলোঁ অৰ্কিড হোৱাইট হাউচ আৰু এতিয়া গৈ আছোঁ এয়াৰপ'ৰ্টলৈ সাতটা পঞ্চাছত ফ্লাইট আছে আৰু আপোনালোকক বহুত বেছি মানে মই কি কৰি দিলোঁ ছাছপেনচত ৰাখিলোঁ ক'লৈ যাম নক'লোঁ আৰু আমি গৈ আছোঁ চিটি অফ জয় কলকাতা এইটো আমাৰ তিনিবছৰীয়া প্লান ন তিনিবছৰ আগতেই কৰা এটা প্লান ফাইনেলি ছাক্সেছ হ'ব গৈ আছে আৰু ভালে ভালে যাতে ঘূৰি আহোঁ তাৰ কাৰণে আশীৰ্বাদ কৰিব লগাই আছোঁ আমাৰ তিনিজনীৰে এটা বহুদিনীয়া প্লেন আছিলে যে আমি কলকাতা ফুৰিবলৈ যাম উইদাউট আমাৰ ফেমিলি মেম্বাৰ অকল আমি তিনিজনীয়ে যাম আৰু এইটো এটা আমাৰ কাৰণে চেলেঞ্জ হ'ব যে আমি কলকাতাখন ফুৰি আহিব পাৰোঁনে নোৱাৰোঁ আৰু কলকাতা আমি এইবাৰ এইটো কাৰণে চিলেক্ট কৰিলোঁ কাৰণ আমি তিনি বছৰৰ আগতে মানে কলকাতাই প্লান কৰিছিলোঁ পূজাৰ টাইমত সেইকাৰণে তেতিয়া ছাকচেছ নহ'ল কাৰণে আমি আচলতে এতিয়াও কলকাতাই প্লান কৰিলোঁ আৰু মনচিম বা আহিছে যোৰহাটৰ পৰা আৰু এগৰাকী আহি আছে ৰঙিয়াৰ পৰা আৰু মই তিনিজনী মিলি আৰু এই আমাৰ বৰ্ডিং পাছ পাই গ'লোঁ এতিয়া আমি যাওঁ আৰু আমাৰ গোটেইখিনি হৈ গ'ল চেক ইন বৰ্ডিং পাছ লোৱা হ'ল এতিয়া আমি গৈ আছোঁ ফ্লাইটলৈ আৰু আমাৰ ফ্লাইটখন আছিলে এয়াৰ ইণ্ডিয়া আমি খুব ইমাৰজেঞ্চিকৈ টিকট কৰাৰ কাৰণে আমি ফাইভ থাউজেণ্ডকৈ পাইছিলোঁ কিন্তু আপোনালোকে যদি ইচ্ছা কৰে কেতিয়াবা যাবলৈ তেতিয়াহ'লে প্লিজ আগতীয়াকৈ কৰিব ছেভেনটিন হাণ্ড্ৰেডমানৰ পৰা ষ্টাৰ্ট হৈ যায় থ্ৰী থাউজেণ্ডলৈকে আপোনালোকে পাই যাব কিন্তু আমি বহুত বেছি ভৰিলোঁ এটা টিকেটত ফাইভ থাউজেণ্ডকৈ সেয়ে কৈছোঁ আগতীয়াকৈ টিকেট বুক কৰিব যদি ইমাৰজেঞ্চি নাথাকে ফাইনেলি আমাৰ প্লান চাকচেছ তিনি বছৰ আগতে যেতিয়া মই চাকৰি সূত্ৰে নগাঁৱলৈ আহিছিলোঁ তেতিয়া আচলতে নুৰ আৰু মনসুমী বাবাক মই এটা পি জিত লগ পাইছিলোঁ আৰু আমাৰ বণ্ডিংটো খুবেই ভাল হৈ উঠিছিলে আৰু আমাৰ আমি বহুত ধুনীয়া ধুনীয়া ঠাইবোৰ আচলতে এক্সপ্ল'ৰ কৰিছিলোঁ তাৰ মাজতে আমাৰ প্লেন আছিলে কলকাতালৈ পূজাৰ টাইমতে আমি প্লেন কৰিছিলোঁ যদিও আচলতে ট্ৰাঞ্চফাৰৰ কাৰণে আমাৰ সেইটো প্লেন কেনচেল হৈছিলে কাৰণ মনচুমী বা আৰু নুৰ গৈছিলে অন্য এখন ডিষ্ট্ৰিকলৈ মানে নিজৰ তেওঁলোকৰ হোম ডিষ্ট্ৰিক্ট আৰু যিহেতুকে আমাৰ মাজত কণ্টেক্ট আছিলেই সেয়ে আজি ফাইনেলি আমি উৰা মাৰিবলৈ সক্ষম হ'লোঁ আৰু কোনো ঘৰৰ মানুহ নোহোৱাকৈ বহুতে সুধি আছে মোক ল'ৰা যোৱা নাই কিয় দেউতাক যোৱা নাই কিয় বুলি কাৰণ এইটো এটা আমাৰ সম্পূৰ্ণ তিনিজনীৰে ট্ৰিপ আছিলে প্লেনটো সেইকাৰণে আমি কাকো লোৱা নাই তেওঁলোকেও ইচ্ছা কৰা হ'লে দেউতাক মাক বা ককায়েক এনেকুৱা কোনোবা ল'ব পাৰিলে হয় বা মই বেটাক নিব পাৰিলেও হয় মই নিজকে চম্ভালিবলৈ দিগদাৰ আচলতে সেই বেটাক লৈ যোৱা নাই প্ৰথমতে কৈ লৈছোঁ আৰু এয়া এয়াৰ ইণ্ডিয়াৰ ফালৰ পৰা আমাক এটা ব্ৰেকফাষ্টৰ পেকেজ দিছিলে ইয়াতে কি কি আছিলে দেখুৱাইছোঁ এয়া মোৰ চাৰি নম্বৰৰ বাবে ফ্লাইট জাৰ্ণি যদিও আম দৈটো কিন্তু প্ৰথমবাৰৰ বাবে টেষ্ট কৰিলোঁ আৰু সঁচাকৈ খুব টেষ্টি এয়া আমি আম দৈ খাই খাই আহি পালোহি কলকাতা এয়াৰপৰ্ট কলকাতা এয়াৰপৰ্টখনত সোমাই আমাৰ মনটো খুব বেছি ভাল লাগিলে আৰু আমি তিনিজনীয়ে ক'লোঁ যে ভাল হ'ব চাগে আমাৰ ট্ৰিপটো ধুনীয়া লাগিছে এয়াৰপৰ্টখন এনেকুৱা আমাৰ বিভিন্ন ধৰণৰ কথা চলিলে আৰু তাৰপিছত আমি বেগখিনি কালেক্ট কৰিলোঁ ফাইনেলি কলকাতা এয়াৰপৰ্ট আৰু আমাৰ ড্ৰাইভাৰ দাদাজন আছে বোলে পিলাৰ নাম্বাৰ টুৱেণ্টি টু মৰম আহিছে ন তাত তেনেকুৱা টুৱেণ্টি টুত ৰৈ আছে বোলে আমি গৈয়ে আছোঁ এতিয়া আৰু সঁচাকৈ কলকাতা এয়াৰপৰ্টখন খুব ভাল দেই ধুনীয়া চাফা ডাঙৰ অসুবিধা লাগিছে বাকী কেনেকুৱা হয় আৰু আমাৰ কলকাতা ট্ৰিপটো নেতাজী সুভাষ চন্দ্র বোস ইন্টারনেশনাল এয়ারপোর্টরপাড়া আমি গতি করে আসো টেক্সি টেক্সিরূপে খ্যাত আমাক আর গৈ আছে আসলাম ড্রাইভার দাদা এজনে আমি আগতীয় বুক করে রাখিছিল আসল আমার চিনাকি ফেমিলি এটা থাকে আৰু আর আসলে ঠিক করে দিছে অরিজিনাল ঘর কলকাতা থ্রুয়েদি আমি হোটেল বিচারি বিচারি ঘুরে ফুড়া দাদাজনে আমাকে লো ফুড়ছে ঘুমায় ঘুরে পুরো গে আছো পার্ক স্ট্রিট আগে আগে নুৰমাকৈ আছে আমি এখন হোটেল পালোঁ আৰু এতিয়া ইয়াক হোটেলৰ ৰুমটো আচলতে বেলেগ মানুহে চেক আপ কৰিছে সেইকাৰণে চাফ কৰি আছে আৰু যিহেতুকে বহুত বিচাৰিবলগীয়া হৈছে এইটো কাৰণে কাৰণ আমি লেডিজ থাকিম চব হোটেলত থাকিব নোৱাৰোঁ আৰু লগতে আমাৰ বাজেটটো মিলিব লাগিব আৰু বাজেট মিলিলেও ৰুমটো কমফৰ্টেবল হ'ব লাগিব আৰু ঠিক তেনেকুৱাকৈ এটা ভাল ৰুমেই পালোঁ আমি আপোনালোকক দেখুৱাম বাৰু চাফা হৈ লওক আৰু বাঁহত গৈছে তললৈ আচলতে ডকুমেণ্টছ ভেৰিফিকেশ্যন কৰিবলৈ আৰু মই বাৰে বাৰে নামা উঠা কৰিব বিচৰা নাই লিফ্ট নাই বাৰু হোটেলখনত সেইকাৰণে চ' ইয়াতে ৱেইট কৰি আছোঁ মই তাপে চাই থাকিব দেখুৱাই যাওঁ সকলো আমি ৰুম লৈছিলোঁ পাৰ্ক ষ্ট্ৰীট নামৰ ঠাইডোখৰত পাৰ্ক ষ্ট্ৰীট খুবেই এটা ব্যস্ত ঠাই আৰু এই গেষ্ট হাউচখনৰ নাম আছিলে মাৰ্কিছ গেষ্ট হাউচ আৰু ইয়াৰে হোটেল ৰুমটোৰ প্ৰাইচ আছিলে এইটিন হাণ্ড্ৰেড পাৰ ডে' আৰু ৰুমটো ঠিকে আছিলে এইটিন হাণ্ড্ৰেড হিচাপে মই ভাবোঁ আৰু ইয়াৰে এইটো আছিলে বাথৰুম মই গোটেইখিনি এইটো কাৰণে দেখুৱাই দিছোঁ কোনোবা কলকাতা অহা কাৰোবালৈ আচলতে সহায় হ'ব পাৰে বুলি আৰু ৰুমটোৰ খিৰিকীখন খুলি এয়া দেখিছিলোঁ য়েল্ল' টেক্সিবোৰ সঁচাকৈ মনটো খুব বেছি ভাল লাগি গৈছিলে য়েল্ল' টেক্সি প্ৰথমবাৰৰ বাবে দেখিছোঁ মই এতিয়া বেগকেইটা আনপেক কৰি লওঁ ফ্লাইটত সেইবোৰ মাৰি দিছে নহয় সেইবোৰ খুলি লওঁ আৰু গাটো পতাপত ধুই লওঁ কাৰণ ওলাইও যাব লাগিব কলকাতাত ফুৰিবলৈ আহিছোঁ চাবলৈ আহিছোঁ ৰুমত সোমাই থাকিলে নহ'ব কিন্তু প্ৰথমতে ফ্ৰেছ হওঁ আৰু বাহঁতে গৈছে কিবা এটা মোৰ কাৰণে খাবলৈ আনিবলৈ সিহঁতে মানে খাই আহিব তাতে মোৰ কাৰণে লৈ আহিব সমস্যা থকা মানুহ যে এইবোৰে অসুবিধা আৰু ক'লৈকো যাবও নোৱাৰি ওলাই মানে বাৰে বোতে যাব নোৱাৰি এবাৰে যাম ওলাই চ' এতিয়া ফ্ৰেছ হৈ লওঁ মই আৰু কলকাতা গৈয়ে প্ৰথমবাৰৰ কাৰণে টেষ্ট কৰিলোঁ কলকাতাৰ খানা হিচাপে এয়া পালেং পনীৰ লগতে পোলাও খাবলৈ সঁচাকৈ বহুত টেষ্টি আছিলে আৰু গোটেইখিনি মিলাই অনলি দুশ বিছ টকা আছিলে আমি তিনিজনীয়ে খাইছিলোঁ তেওঁলোকে বাহিৰতে খাই আহিব বুলি ভাবিছিলোঁ কিন্তু অকলে খাবলৈ বেয়া পায় লৈ আহিলে ৰমতে খালোঁ আৰু তাৰপিছত আমি ওলাই গৈছিলোঁ এয়া হোটেলৰ এজন মানে বয় তেওঁ আমাক দেখুৱাই আছে ৰাস্তাটো যে কোনফালৰ পৰা কেনেকৈ যাব লাগে আৰু ইয়াত টেক্সিখন ওচৰৰ পৰা দেখিলোঁ আজি ভাল লাগিছে একদম প্ৰথম এক্সপিৰিয়েঞ্চ সেইকাৰণে মই বাৰে বাৰে কৈ আছোঁ প্লিজ আপোনালোকে নাপাব আৰু সেইখন যে দেখিছে সেইখন গেষ্ট হাউচ আমাৰ মাৰ্কিছ গেষ্ট হাউচ আৰু তাৰপিছত আমি আহিলোঁ চাহ একাপ খাওঁ বুলি কাৰণ ইয়াৰে ষ্ট্ৰিট ফুডবোৰৰ কাৰণে কলকাতা বিখ্যাত আৰু সেয়ে চাহকাপো বোলে বহুত বেছি টেষ্টি হয় চাহ টেষ্ট কৰিবলৈ আমি মালাই চাহ ভাল লাগিছিলে একাপত ত্ৰিছ টকাকৈ আছিলে কিন্তু এটা সঁচাকৈ আনকমন টেষ্ট যিটো পোৱা নাই তাৰপিছত আমি এখন উবেৰ বুক কৰি লৈ পিনে এয়া গৈ আছিলোঁ আৰু ইয়াতে আমি এটা পালোঁ এয়া আজফল আপোনালোকে নামটো কৈ দিছে আচলতে মই কমেণ্ট কৰিবলৈ কৈছিলোঁ মোৰ শ্বৰ্ট মই বাৰু আগতে খাইছোঁ কাৰণ আমাৰ ঘৰত আছিলে আমিও আজফল বুলিয়ে কৈছিলোঁ কিন্তু তেওঁলোকে খোৱা নাছিলে কাৰণে খুৱাই দিলোঁ আৰু তাৰপিছত ইয়াত আমি দেখিলোঁ প্ৰথমবাৰৰ কাৰণে ট্ৰাম্প কাৰণ কলকাতাত এতিয়াও ট্ৰাম্প চলে ট্ৰাম্প ট্ৰেক বহুত আছে ৰাস্তাৰ মাজত আমি উঠিম বুলি ভাবিছিলোঁ কিন্তু আমাৰ কাৰণে সেয়া পচিবল নহ'লে মানে সময়ৰ অসুবিধাৰ কাৰণে আমি নুঠিলোঁ আৰু এতিয়া আমি ধুনীয়া ৰাস্তাটোৰে গৈ পালোগৈ নিকো পাৰ্ক কলকাতাত ইক' পাৰ্ক আছে আমি ইক' পাৰ্ক চাবলৈ যাম বুলি কৈছিলোঁ কিন্তু দাদাজনে আমাক ভুল ডিচিশ্যন দিলে আচলতে তেওঁ কৈছিল ক'লে যে নিকো পাৰ্কলৈ যাওক বুলি এইজন আছিলে বেলেগ টেক্সিৱালা আৰু তেওঁ ক'লে নিকো পাৰ্কত বহুত এক্টিভিটিছ আছে আপোনালোকে ভাল পাব ইক' পাৰ্কত একো বিশেষ নাই তেনেকৈ গৈ আমাক নিকো পাৰ্কত নমাই দিলে কিন্তু সঁচাকৈ কৈছোঁ নিকো পাৰ্কৰ এক্সপিৰিয়েঞ্চ আমাৰ কাৰণে ভাল নালাগিল বুলিয়ে কৈছোঁ এক্সপিৰিয়েঞ্চ খুব বেয়া বুলি নকওঁ কিন্তু বেয়া আছিলে কাৰণ এইটোৱেই আমাৰ কাৰণে সেয়া মানে আচলতে উপযুক্ত নহয় বুলি কওঁ সৰু ল'ৰা ছোৱালীবোৰৰ কাৰণে বেছি ভাল হয় যিহেতুকে আমি আমাৰ বয়সৰ মানুহে এতিয়াতো তাত গৈ কি কৰিব হয় নহয় বাৰু আমি খুব কম সময় লৈ আহিছিলোঁ আৰু ভাল লাগিলে ইয়াৰ এনভাইৰমেণ্টটো ভাল এক্টিভিটিজ বহুত আছে চাৰিশ টকাকৈ টিকট লয় আৰু কিবাকিবি তাতে ফ্ৰী থাকে কৰিবলৈ যেনেকৈ আপোনাৰ এই ৰোপৱে'টোৰ কাৰণে টিকট কৰিব লাগে এনেকুৱা ব'টিঙৰ কাৰণে টিকট কৰিব লাগে যি দুটা আমাক লাগিছিলে ৰোপৱে আমাক লাগিছিলে ব'টিং আমাক লাগিছিলে আমাৰ টিকটত ফ্ৰী পোৱা নাছিলোঁ আমাৰ টিকটত ফ্ৰী পাইছিলোঁ এইটো এনেকুৱা এটা পাজেল গেম গোটেইখন গ্লাছ থাকে আৰু দৰ্জাখন বিচাৰি বিচাৰি আপুনি গ্লাছত থেকা নোখোৱাকৈ খুন্দা নমৰাকৈ আপুনি গৈ সিটো পাৰোঁ ও লাগিব কিন্তু মানে কি আৰু গৰম ভিতৰত আমি অলপমান ঘূৰিলোঁ ফুৰিলোঁ কিন্তু ৰাস্তাতো উলিয়াব নোৱাৰিলোঁ তাৰপিছত আমি ওলাই আহিলোঁ আৰু তাৰপৰা আহিলোঁ ঘূৰাত উঠিবলৈ সেইটো এটা খুবেই জমনি কথা মানে এইটো আমাৰ ফ্ৰী আছিলে এয়াওতো সৰু বাচ্ছাৰে হয় এইখিনি এতিয়া মই বেটাক খুব বেছি মিছ কৰিছিলোঁ ভাবিছিলোঁ আৰু তাক লৈ অহা হ'লে সি এনজয় কৰিব পাৰিলেহেঁতেন এতিয়া আমিয়ে এনজয় কৰি আহিলোঁ আৰু নিকো পাৰ্কৰ স্পেচিয়েল যদি ফটো উঠাবলগীয়া জেগা আছে এই আইফেল টাৱাৰটো আইফেল টাৱাৰৰ প্ৰতিৰূপ হিচাপে ইয়াতে বনাই ৰাখিছে অকণমান সেইটো দেখিয়ে মন লাগিলে বাকী এক্টিভিটিজবোৰ আচলতে সৰু ল'ৰা ছোৱালীৰ হয় ইমান ইয়াত আমি ডাঙৰ মানুহে কৰিবলগীয়া নাই যদি কেতিয়াবা কলকাতালৈ যাওঁ বুলি ভাবে তেতিয়াহ'লে আপোনালোকে নিকো পাৰ্ক স্কিপ কৰিব কাৰণ তাতে এণ্ট্ৰি ফিজ বেছি হয় আৰু সময়খিনি এনেই গুচি যায় যদি আপোনালোকে বহুত সময় লৈ আহিছে সৰু বাচ্ছাক লৈ গৈছে তেনেহ'লে সৰু ল'ৰা ছোৱালীৰ কাৰণে এইখন ভাল হ'ব আৰু এইটো এটা এক্টিভিটি আছিলে এইটো অকণমান ভাল লাগিলে মানে এনেকৈ খুব খুন্দা খুন্দুলি শুৱাই আছিলে তললৈ লৈ যায় অকণমান ডাৰ্ক চাইডলৈ সেইটো কাৰণে ভাল লাগিলে তাৰপিছত আমি উঠিলোঁ প্ৰথমবাৰৰ কাৰণে এয়া য়েল্ল' টেক্সিত এইটো আমাৰ প্ৰথম এক্সপেৰিয়েঞ্চ আৰু এইখিনিতে আপোনালোকক কওঁ যদি কলকাতা চিটিলৈ আহে ফুৰিবলৈ আপোনালোকে এঠাইৰ পৰা আন ঠাইলৈ এনেকৈ টেক্সি বুক কৰিব পাৰে তেওঁলোকে প্ৰথমতে অকণমান দামটো বেছিকৈ কয় আপোনালোকে অকণমান কমাব পাৰে আৰু লগতে মই ক'ম যে উবেৰ বুক কৰাটোৱে বেষ্ট উবেৰ বুক কৰি কৰি ফুৰিব পাৰে আপোনালোকে আৰু এয়া য়েল্ল' টেক্সিত উঠি উঠি আমি চহৰখন চাই চাই আহি আছোঁ আৰু তাৰপিছত আমি এনেকুৱা ৰিক্সাবোৰ দেখিলোঁ এই ৰিক্সাবোৰ আচলতে আমি ভিডিঅ'বোৰতে দেখোঁ নহয়নে বাৰু আৰু এইখন আছিলে কলকাতাৰ নিউ মাৰ্কেট এখন ষ্ট্ৰীট মাৰ্কেট প্ৰথমতে বহুত ডাঙৰকৈ আছিলে পিছে এতিয়া যিহেতুকে মেট্ৰ' চিটিবিলাকৰ পৰা ষ্ট্ৰিট মাৰ্কেটসমূহ উঠাই দিয়া হৈছে সেই এইখন আমাৰ গুৱাহাটীৰ ফেঞ্চি বজাৰ টাইপে লাগিলে ইমান ভাল কালেকশ্যনো নাছিলে আৰু আজিৰ ভিডিঅ'টো মই ইয়াতে শেষ কৰোঁ আপোনালোকক ছেকেণ্ড ডে' ট্ৰিপটো লৈ পিনে আকৌ নতুন ভিডিঅ' এটাত লগ পাম আজিলৈ আহোঁ